হঠাৎ জ্বলি গল চলি থকা টিভি, এসি, ইনভার্টার, মটর পর্যন্ত। ইনভার্টার গৈছে, ওয়াইফাই গৈছে, ওসর মানুহৰ প্রেস ক্লাবৰ এসি গৈছে, ইনভার্টার গৈছে, বৰঠাকুৰ মেডিকেলৰ বস্তু গৈছে, আৰু মোৰ আখে পাখে থকা মানুহৰ মটর গৈছে, কাবাৰ চিমনি গৈছে, আৰু তেনেকুৱা বিভিন্ন ধৰণৰ বস্তু নষ্ট হৈছে। জ্বলি গল কম্পিউটার, প্রিন্টার, ফ্রিজ আৰু ওয়াশিং মেচিন। কাম কৰি আছিলে, কাম ওপৰৰ পৰা কিবা হেৰি এটা ৰড এটা পৰিলে, পৰি পিনি এটা শর্ট সার্কিট হয়, গোটেই ওচৰৰ মানুহৰ বস্তুবিলাক গুচি গ'ল। আমাৰ দোকানৰ গ'লগৈ, কেমেৰা চেমেৰা এইবিলাক গৈছে, কেমেৰা আৰু ফ্ৰিজ, ৱাশ্বিং মেচিন এইবিলাক। শিৱসাগৰৰ মাজমজিয়াত সংঘটিত হ'ল ভয়ংকৰ ঘটনা। ঘটনা সংঘটিত হৈছে শিৱসাগৰৰ দলমুখ চাৰিআলিত। এই ভয়ংকৰ ঘটনাত প্ৰায় অৰ্ধশতাধিক পৰিয়াল তথা ব্যৱসায়িক প্ৰতিষ্ঠানৰ লাখ লাখ টকাৰ বৈদ্যুতিক সামগ্ৰী নষ্ট হয়। এই অট্টালিকাটোলৈ চাওক। পূৰ্বৰ অজন্তা নামৰ দোকানখন থকা এই অট্টালিকাটোতে অনিল আগৰৱালা নামৰ ব্যৱসায়ীগৰাকীয়ে এখন চিকিৎসা প্ৰতিষ্ঠান খোলাৰ বাবে পুনৰ নিৰ্মাণ আৰু সৌন্দৰ্য বৰ্ধনৰ কাম কৰি আছিল। কিন্তু হঠাৎ অট্টালিকাটোৰ পৰা লোহাৰ পাইপ এডাল আহি কাষতে থকা বিদ্যুৎ পৰিবাহী তাঁৰত পৰে আৰু শ্বৰ্ট চাৰ্কিট হৈ নিমিষতে বহু লোকৰ বৈদ্যুতিক সামগ্ৰী নষ্ট হৈ পৰে। কোনো বিভাগীয় নীতি নিয়ম আৰু সুৰক্ষা ব্যৱস্থাৰ ব্যৱস্থা নকৰাকৈ এনেদৰে নিৰ্মাণ কাৰ্য চলোৱাক লৈ ৰাইজৰ মাজত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। বিল্ডিংটো পাৰ্মিশ্যন লৈছে নাই সেইটো আমি নাজানো, আমি ওচৰ চুবুৰীয়া মানুহ। আমাৰ ঘৰত নষ্ট হোৱাটোতো হৈছে, ইয়াত এই যিখন নীলা কাপোৰ লগাই থৈছে সেই কাপোৰখন ঘটনাটো হোৱাৰ পাছত লগাইছে। ঘটনাটোৰ আগত এই তাঁৰকেইডালৰ ওপৰত, ইলেক্ট্ৰিকৰ লাইনকেইডালৰ ওপৰত এডাল পাইপ প্ৰায় 4 ফুট 4.5 ফুটমান ওপৰ দীঘল পাইপ তাৰ ওপৰত পৰি পেলাই লাগি আছিলে। লাগি থকাৰ পাছত তেহেঁতে কি কৰিলে, ওপৰৰ পৰা এটা মানুহে চাই আছে কোনোবা এজনে আহি পেলাই পাছত যেতিয়া ঘটনাটো হৈ গ'ল সেই পাইপডাল পেলাই দি পেলাই ইয়াত যিটো পাৰ্টি কাম কৰি আছিলে শুনিবলৈ পাইছোঁ তেহেঁতক যোৰহাটলৈ পঠিয়াই দিছে। তাৰ পাছতে কাপোৰখন লগাইছে ঘটনাটো এইটো ডেভেলপমেণ্টে চাব লাগে, পৌৰসভাই চাব লাগে, প্ৰশাসনে চাব লাগে, চাই আৰু আমাৰ দল সংগঠনবিলাকো অকণমান এইবিলাক বস্তুৰ ওপৰত চকু দিব লাগে। আজি এই যিটো এক্সিডেণ্ট হৈছে, মানে কালি ঘটনা হ'ল, এতিয়াতো কাৰোবাৰ টিভি গৈছে, কাৰোবাৰ ফ্ৰিজ গৈছে, কাৰোবাৰ মটৰ গৈছে, কাৰোবাৰ লাইট গৈছে, এতিয়া বৰঠাকুৰ ফাৰ্মেচীৰ তেহেঁতৰ অনেক ধৰণৰ বস্তু গৈছে, মেচিনাৰী বস্তু। কিন্তু সেইটো নগৈ যদি কোনোবা মানুহ বা জন্তু জানোৱাৰ কিবা ক্ষতি হ'লেহেঁতেন, কিমান ডাঙৰ ক্ষতি হ'লেহেঁতেন, এতিয়া সেইটো একমাত্ৰ ওপৰলৈ যান। শিৱসাগৰৰ পৰা ইৰ্ছাদ উল্লাহৰ ৰিপৰ্ট, অসম লাইভ 24। এন বি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।